হেল্ল' ফ্ৰেণ্ডছ, আকৌ আহিলোঁ আপোনালোকৰ মাজত এটা নতুন ভিডিঅ' লৈ। আজি আপোনালোকক ক'ব ওলাইছোঁ, আপোনালোকৰ গাড়ীখন যদি ৰাস্তাত কেতিয়াবা বন্ধ হৈ যায় বা ষ্টাৰ্ট নহয়, আপোনালোকৰ তাতে কোনো মেকানিক নাই, এনেকুৱা সুবিধা নাই, তো আপোনালোকে তেতিয়া ষ্টাৰ্ট কেনেকৈ কৰিব? আৰু ষ্টাৰ্ট বন্ধ হ'লে আপোনাৰ বহুত কাৰণ হ'ব পাৰে, স্পাৰ্ক প্লাগ বেয়া হ'ব পাৰে, ডাউন হ'ব পাৰে, লগতে আপোনাৰ ৱায়াৰিঙৰ প্ৰব্লেম হ'ব পাৰে। তো আপোনাক মই আজি দেখাম স্পাৰ্ক প্লাগ বেয়া হ'লে কেনেকৈ ঠিক কৰে বা কেনেকৈ আপুনি সেই প্ৰব্লেমটো ছল্ভ কৰি আহিব পাৰিব, যে আপুনি গাড়ীখন চলাই ফুৰিব পাৰিব সেইটো নহয়, যে আহি আপুনি দোকান এখন বা পাঁচশ দোকানৰ পৰা স্পাৰ্ক প্লাগ এটা নতুন লগাই ল'ব লাগিব। প্লাগ কেনেকৈ খোলে মই দেখুৱাইছোঁ আপোনালোকক, খুলি আছোঁ, দেখেই চাই চাগে, সেনেকৈ খুলিলেই হ'ল স্পাৰ্ক প্লাগটো এনেকৈ খুলি দিব। তো লগতে স্পাৰ্ক প্লাগটো খুলি কেনে স্পাৰ্ক প্লাগটোৰ পৰা কাৰেণ্টটো চেক কৰিব আপোনালোকে। যদি আপোনালোকৰ স্পাৰ্ক প্লাগৰ পৰা যে বগা বগা বস্তুখিনি দেখিছে চাগে স্পাৰ্ক প্লাগটোৰ মাথাটোত, সেই যে মাথাটোত কাৰেণ্টটো বেছিকৈ মাৰি আছে, অভাৰ মাৰি আছে বা ছাইডত মাৰি আছে, তেতিয়া আপোনালোকৰ স্পাৰ্ক প্লাগটো বেয়া হৈছে। আৰু স্পাৰ্ক প্লাগটো যেতিয়া আপোনাৰ বগা যিটো বস্তু আছে সেই বস্তু ওপৰৰে যিটো আপোনাৰ লোহা আছে ওপৰ সেইটো যেতিয়া মাৰিব, তেতিয়া আপোনাৰ স্পাৰ্ক প্লাগটো থাক ঠিকে আছে, আপোনাৰ বেলেগ প্ৰব্লেম হৈছে। আমি স্পাৰ্ক প্লাগ কেনেকৈ ডাইৰেক্ট কৰে চাওঁ। আপোনালোকক মই যে আগত ক'লোঁ স্পাৰ্ক প্লাগৰ মাথাত যে বগা বগা কিবা আছিলে, সেই বস্তুটো আপোনালোকে স্ক্ৰুড্ৰাইভাৰ বা যিকোনো বস্তু বা স্ক্ৰুড্ৰাইভাৰৰ নিচিনা বস্তুৰে আপুনি সেই মাথাটো ভাঙি দিব লাগিব। ওপৰৰ যিটো আপোনাৰ মাটিৰ নিচিনা বস্তু এটা যে থাকে, লো মাটিৰ নিচিনা, সেই বস্তুটো আপোনাৰ ভাঙি দিব লাগিব। সেই ভাঙি দিলে আপোনাৰ স্পাৰ্ক প্লাগটো ডাইৰেক্ট হৈ যাব, যে আমি ভাঙি দিলোঁ এতিয়া দেখা পাইছে, সেই ভাঙি দিলোঁ স্পাৰ্ক প্লাগটো। ইয়াৰ পিছত আপুনি স্পাৰ্ক প্লাগৰ কাৰেণ্টটো চেক কৰিব লাগিব। এতিয়া কাৰেণ্টটো চেক কৰি চাব গাড়ীত লগাই কেনে, কিন্তু হাতেৰে নধৰিব, ধৰিব প্লাগটো মাথাত নধৰিব, যে অলপ আগত ধৰিব, তাৰটোত ধৰিব, তো তাতে আপোনাৰ শ্বৰ্ট মাৰিব পাৰে, একো নহয় বাৰু, অলপ শ্বৰ্ট মাৰিবলৈও মানে লাগে, সেইখিনি আপুনি কিছু দূৰত ধৰি ল'ব, যে প্লাগটো এতিয়া কাৰেণ্ট মাৰিছে নে চাব, যদি কাৰেণ্ট মাৰিছে আপোনাৰ লগাই দিব, লগাই দিলে আপোনাৰ ষ্টাৰ্ট হ'ব, আপুনি আহিব পাৰিব তাৰপৰা। এইখিনিয়ে আছিল মোৰ ভিডিঅ' আজি ক'ব লগা, ক'লোঁ আপোনালোকক, শ্বেয়াৰ কৰিলোঁ যে মই যিখিনি জানো সেইখিনি মোৰ শ্বেয়াৰ কৰিব বহুত ইচ্ছা আছে, শ্বেয়াৰ কৰিলোঁ, কিবা ভুল হ'বও পাৰে, ভুল হ'লে ক্ষমা কৰি দিব। তো আপোনালোকে এনেকৈ আহিব পাৰিব, প্ৰব্লেমটো ছল্ভ কৰিব পাৰিব। থেংক ইউ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে। জয় অসম।